জুবিন দাই পাগল কব বলি ভবা নাছিলো দাদাই এনেকে কৈ দিব বলি ভবা নাছিলো মই মায়ে নিউজটো চাই আছিল মায়ো নিউজটো চাই আছিলে পাগল বলি কোৱাত মাৰো বেয়া লাগিছে মায়ো কৈছিলে তেনেকে পাগল বলি কৈ দিলে অলপ বেয়াও লাগিছে মোৰ সেইটো দুখ পাইছো মই জুবিন দাক ভাল পাওঁ কিন্তু মই পাগল নহয় মাধৱক হয়তো ভালদৰে আপুনিও চিনি পাইছে জুবিনদাৰ শৈলীত কথাকৈ জনপ্ৰিয় হৈ পৰিছিল বিশ্বনাথৰ মাধৱ মাধৱৰ বিষয়ে জুবিনদাই কোৱা কথাখিনি শুনি বৰ দুখ পাইছে বুলি ব্যক্ত কৰিছে এতিয়া মাধৱে কি জনাব বোলে পাগল বুলি কোৱা অলপ দুখ পাইছো মই আৰু ইমানখিনি কৈছে ইমানখিনি ৰাইজে মৰম দিয়াৰ বাবে ইমানখিনি আগবাঢ়িলোঁ চ' দাদাই এনেকৈ কৈ দিব বুলি ভবা নাছিলোঁ মই চ' তেনেকুৱা পঢ়াৰ মাজতে মই সেইখিনি চলাই থাকোঁ 2 বজাৰ পৰা স্কুল ছুটি পাওঁ তাৰপিছত টমটম চলাওঁ টমটম চলাই যিমানখিনি টাইম পাওঁ মই মোবাইল চাওঁ আৰু জুবিনদাৰ কিছুমান ডাইলগ চাওঁ যিখিনি পাৰোঁ মই সেইখিনিয়ে বলোঁ বেলেগ নবকলোঁ চ' স্কুলো যাওঁ এই মাজতে সেইখিনি চলাই থাকোঁ আৰু এনেকৈ কৈ দিব বুলি ভবা নাছিলোঁ মই অঁ কিবা ভাল কথা ক'ব বা মায়ো নিউজটো চাই আছিলে আৰু মায়েও কৈছিলে তেনেকৈ পাগল বুলি কৈ দিলে অলপ বেয়াও লাগিছে মোৰ সেইটো দুখ পাইছোঁ আৰু মই টমটম চলাওঁ আৰু যিখিনি মই টাইম পাওঁ যিখিনি পঢ়া টাইমৰ পঢ়ি যিখিনি টাইম পাওঁ সেইখিনিতহে মই থাকোঁ এনি টাইম ভাবি নাথাকোঁ মানে ভাল পাওঁ এতিয়াও ভাল পাওঁ পগলা বুলি কোৱাৰ কাৰণে মই দাদাক বেয়া পাই যাম বুলি সেইটো নহয় এতিয়াও ভাল পাই আছোঁ এতিয়াও থাকিব লাইফ টাইমৰ কাৰণে থাকিব বেয়া বস্তু নহয় আচলতে মঞ্চত মাতিছে আছে তেনেকুৱা চাই চাই কিবা হৈছে কিছুমান নহ'বও পাৰে গানত চেষ্টা কৰিছোঁ গান গাবলৈ গান গোৱাটো ইমান সহজ কথা নহয় অভিনয় কৰিম আৰু পঢ়ি লওঁ পঢ়াটো মেইন আজিকালি পঢ়া নহ'লে লাভ নাই চ' সেইটোৱে আৰু দুখ পালোঁ আৰু কান্দিছোঁ মই যেতিয়া তেজপুৰত যেতিয়া প্ৰগ্ৰেম আছিলে তেতিয়া মই কান্দিছোঁ মই বুজি পোৱা নাছিলোঁ কথাটো যে তই যদি এনি টাইমতে জুবিন জুবিন কৈ থাকো তই পাগলা হৈ যাবি তো ঠিক কথা কৈছে ময়ো ভাবিছোঁ যদি এনি টাইম পঢ়া টাইমতো মই ভাবি থাকোঁ কিন্তু পঢ়া টাইমত ভাবি নাথাকোঁ মই পঢ়া টাইমত পঢ়া জুবিনদাৰ টাইমত জুবিনদাহে সেইটোৱে ক'বলগীয়া একো নাই নাইনত পঢ়ি আছোঁ মন চাওঁ ৰাইজে বিচাৰিলে ৰাইজৰ আশীৰ্বাদহে আজিকালি আৰু মঞ্চত মাতিছে আৰু ভাল পোৱাৰ কাৰণে মোক মাতিছে যিখিনি ডাইলগ পাৰোঁ সেইখিনিয়ে মাৰোঁ আৰু গান চান চেষ্টা কৰি আছোঁ গান গোৱা নাই তেনেকুৱা কেতিয়াবা গাওঁ গুণগুণাই থাকোঁ ঘৰতে তেনেকুৱা ভাল পাইছিলোঁ আপোনাক আৰু ভাল পোৱাৰ কাৰণে ইমানখিনি আৰু মই বেলেগক ভাল নাপাওঁ জুবিনদাকে ভাল পাওঁ সেইকাৰণে কৰিছিলোঁ আৰু জুবিনদাই বেয়া পাইছে যদি নকৰোঁ আৰু ৰাইজে বিচাৰিলে মই যাম জুবিনদাই যদি হাক দিয়ে মই নকৰোঁ নাই লগ পোৱা নাই মন আছে বেয়া পোৱা নাই এতিয়া পাগল বুলি কৈ দিয়া কাৰণে কিছুমানে বেয়া পাইছে আৰু তই ইমান ভাল পাইছিলি তোক যদি পাগল বুলি কৈ দিছে জুবিনদাৰ প্ৰতিটো ডাইলগ আৰু ভংগীমাৰে মানুহৰ মন জয় কৰিছিল মাধৱে হয়তো সেই সময়ত জুবিনদাই কেৱল মাধৱৰ বিষয়ে ভৱিষ্যতৰ কথা চিন্তা কৰি এনেদৰে কৈছিল পঢ়া শুনাত মন দিব লাগে মাধৱে ক্ষন্তেকীয় জনপ্ৰিয়তাই হয়তো কিছু ক্ষতি কৰিলেহেঁতেন মাধৱৰ সেই চিন্তাৰে হয়তো জুবিন গাৰ্গে কৈছিল সেই কথাষাৰ কিন্তু ক'ৰবাত নহয় ক'ৰবাত দুখ পাইছে বিশ্বনাথৰ মাধৱে কিয়নো বৰ আশাৰে মাধৱ আৰু মাধৱৰ মাতৃয়ে টেলিভিশ্যনৰ পৰ্দাৰ সন্মুখত বহি ৰৈ চাই আছিল জুবিন গাৰ্গৰ সাক্ষাৎকাৰ আৰু তেনে সময়তে জুবিন গাৰ্গে কৈ পেলাইছিল মাধৱে যি কৰি আছে সেয়া পগলামী ব্যুৰো ৰিপৰ্ট টাইমছ